ছয় এপ্ৰিলৰ ডেইলি ভকেবুলাৰীলৈ মুক্ত আকাশৰ সমূহ অনুৰূপ স্বপ্তম বনাইছো। দিনটোৰ প্ৰথমটো শব্দ হ'ল হতভম্ভ, অৰ্থ হৈছে অস্পষ্ট চিন্তাযুক্ত অৱস্থা। হতভম্ভক ইংৰাজীত আমি শ্বক বুলি জানো, যাৰ অৰ্থ হৈছে আ ষ্টেট অফ কনফিউজন এণ্ড আনক্লিয়াৰ থিংকিং। হতভম্ভ শব্দটো বাক্যত আমি এইদৰে প্ৰয়োগ কৰিলোঁ, মানুহজনে নিজৰ নামত থকা সকলো সম্পত্তি দান কৰাত ৰাইজ হতভম্ভ হ'ল। দ্বিতীয়টো শব্দ হৈছে পাকৈ, অৰ্থ হৈছে কোনো কাম কৰিব পৰা জ্ঞান আৰু কুশলতা। ইয়াক ইংৰাজীত আমি এক্সপাৰ্ট বা কম্পিটেণ্ট হিচাপে জানো, যাৰ অৰ্থ হৈছে টু বি এবল টু কেৰি আউট আ টাস্ক এফিচিয়েণ্টলি। পাকৈত শব্দটো বুজিবলৈ আমি এই বাক্যটো প্ৰয়োগ কৰিলোঁ। বাক্যটো হ'ল ল'ৰাটো গাড়ী চলোৱাত পাকৈ। দিনটোৰ অন্তিমটো শব্দ হৈছে টাৰ্মইল, অৰ্থ হৈছে ষ্টেট অফ কমোশ্যন এণ্ড কনফিউজন। অসমীয়াত ইয়াক আমি বেমেজালি বুলি জানো। বেমেজালি শব্দৰ অৰ্থ হৈছে শৃংখলাহীন আৰু বিমৰ পৰা অৱস্থা। উক্ত শব্দটো বাক্যত আমি এইদৰে প্ৰয়োগ কৰিম, পঞ্জীয়কৰণ প্ৰক্ৰিয়াটোৰ বিষয়ে অৱগত নোহোৱাত সমাজখনৰ ৰাইজৰ মাজত বেমেজালি সৃষ্টি হৈছে। আশা কৰোঁ শব্দকেইটা আপোনাৰ কামত আহিব। অনাগত দিনকেইটাত আৰু ভকেবুলাৰী আমি আগবঢ়াই থাকিম, তাৰ বাবে চাবলৈ নাপাহৰিব মুক্ত আকাশ। ধন্যবাদ।